Mozade coffee to Boria. Oh, hello my friends. Welcome you back to my channel. This is Monjur Ali. আৰু আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ এটা আচৰিত বস্তুটো মই নিজে বনাইছোঁ আৰু এই বস্তুটো সকলোৱে ভাল পাব চাই পেলাই সকলোৱে ভাল পাব এইটো মেইন এটা জুই ধৰা যন্ত্ৰ হয় আচলতে চৌকা চক আগলে ভিডিওটো চাই পেলাই কিন্তু ভাল পাব আপোনালোকে দেখিছে চাগে আমাৰ ইয়াতে ডাঙৰ ইমানটো মানে এনেকৈ ড্ৰাম থাকে মবিলৰ ড্ৰাম বা আপোনালোকৰ পানী ভৰোৱা ড্ৰাম বা হওক বা যি হওক এনেকৈ মবিলত ডাঙৰ ড্ৰাম থাকে টিঙৰ ড্ৰাম থাকে সকলোৱে দেখিছে সেই বস্তুটো ড্ৰামটো এতিয়া আপোনালোকৰ এই ড্ৰামটো লৈ পেলাই এটা বেলেগ এটা বস্তু আজি মই বনাই দেখাম আপোনালোকক যোনটো আপোনালোকে ডেইলি ইউজ কৰিব পাৰে আৰু এইটো ইউজ কৰিলে এটা মাইক্ৰ'ৱেভ যেনেকৈ ইউজ হয় এটা অ'ভেন যেনেকৈ ইউজ হয় বা এটা গ্ৰিল যেনেকৈ ইউজ হয় এই বস্তুটো এনেকৈ ইউজ কৰিব পাৰে উইথ ফায়াৰউড দি আপুনি বনাব পাৰে ফায়াৰউডৰ খানাটো কেনেকুৱা টেষ্টি হয় আপোনালোকে জানেই আপুনি মিট বনায় ফিছ বনায় ৰাইচ বনায় আপুনি চব্জি বনায় যি বনায় ফায়াৰউডত যিটো খানা বনাব সেইটো টেষ্ট সদায় অচম হয় আৰু গেছত বনোৱাতকৈ বা মাইক্ৰ'ৱেভত বনোৱাতকৈ ফায়াৰউডৰ টেষ্টটো সদায় বেলেগ হয় সেইকাৰণে সেই টেষ্টটো লৈ পেলাই অলপ আইডিয়া এটা আহিলে ময়ো খাই ভাল পাওঁ সেইকাৰণে নিজৰ কাৰণে এটা বনাইছোঁ ফাৰ্ষ্ট অফ অল আৰু চাওঁ আপোনালোকৰ কাৰণেও বনাবলৈ চেষ্টা কৰিম যদি আপোনালোকে মোক অৰ্ডাৰটো দিয়ে মই আপোনালোককো বনাই দিম এই ড্ৰামটো দেখুওৱা আগতে এষাৰ কথা এটা কওঁ মানে কথাটো এনেকুৱা যে আমি ইউটিউবাৰ্ছবোৰ বহুত মানে হেৰি থাকোঁ ভোকা থাকোঁ আৰু যোনবিলাকে মোৰ নিচিনা নিউ হয় নতুন হয় মানে KG 1 ক্লাছ 1 নাৰ্চাৰী লেভেলৰ মানুহবোৰ মই চ' মোৰ ছাবস্ক্ৰাইবাৰ বহুত কম আছে চ' অলপ ছাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিব আৰু মোৰ অলপ ৱাটছ টাইম কমি আছে ৱাটছ টাইমটো অলপ চাব যদি আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই মই সেই ৱাটছ টাইমটো মই পাম আৰু আপোনালোকৰ ওচৰলৈ আকৌ নতুন মোৰ ক্ৰিয়েটিভিটিবিলাক আনি থাকিবলৈ আপোনালোকক দেখাই থাকিবলৈ মই পাৰিম আৰু মেইন মই বহুত বস্তু বনাওঁ আগৰ পৰাই বহুত বস্তু কৰি ভাল পাওঁ নতুন বস্তু বনাই ভাল পাওঁ কিন্তু আজিলৈকে এনেকৈ ইউটিউবত একো বস্তু দি পোৱা নাই কিন্তু এই আৰম্ভ কৰিছোঁ ইউটিউবত দিবৰ কাৰণে নতুন বস্তুবোৰ মোৰ বাইক চলোৱা পেশ্যনৰ পৰা আদি কৰি মোৰ বেলেগ কি বস্তু কৰোঁ মই আচলতে সেইখিনি বস্তু গোটেই আপোনালোকক এটা ভিডিঅ' বনাই দেখাই থাকিম তাৰ আগতে খালি এই ভিডিঅ'বিলাক কণ্টিনিউ কৰি যাবৰ কাৰণে মোক মানে ৱাটছ টাইম লাগে লাইক লাগে ছাবস্ক্ৰাইবাৰ্ছ লাগে চ' সেইখিনি যদি আপোনালোকে অলপ সহায় কৰি দিয়ে তেতিয়া অভিয়াছলি বহুত ভাল পাম থেংক ইউ বৰ্তমান ড্ৰামটো অনা হৈ গ'ল আৰু এয়া মেচিন লগাই পেলাই কাটিং প্ৰচিডিঅ'ৰটো আৰম্ভ কৰিম এতিয়া তাকে দেখিছেনে মই ড্ৰামটোৰ কথা কৈছিলোঁ যে এই ড্ৰামটোৱে হয় যোনটো ড্ৰামেদি আমি এটা চৌকা এতিয়া বনাবলৈ গৈ আছোঁ এই ড্ৰামটোৱে আমি কাটি পেলাই তাক আমি চৌকা এটা ড্ৰামটোৰ এতিয়া মেজাৰমেণ্টটো লোৱা হৈ গ'ল বৰ্তমান আৰু তাক আমি দেখিছে আমি 50% মানে তাৰ আধাত আমি কাটিম এতিয়া তাৰ ড্ৰামটো কমপ্লিট আধা কৰি পেলাম দীঘলীয়াকৈ আমি ফালি পেলাম ড্ৰামটো ফাৰ্ষ্ট অফ অল ড্ৰামটো ফালি পেলাই আধা কৰি পেলাম আপুনি ভাবিছে চাগে কি কৰি আছোঁ এইখন এই ড্ৰামটো লৈ পেলাই উপায় নাই আৰু চাই যাওক এইটো এতিয়া কাটি আছোঁ বৰ্তমান কিমান এনেকৈ কাটি থকা চাই থাকিব বহুত টাইম লাগে কাটিবলৈ অলপ ফাষ্ট ফৰৱাৰ্ড কৰি পেলাই চাওঁ বলক অলপ স্পীডত ধাই ফুল পাৱাৰ স্পীডত বলক
এতিয়া দেখিলে আমি কেনেকৈ দুফাল কৰি পেলালোঁ তাক দুফাল কৰি পেলাই এটা আমি বনাম এতিয়া ঢাকনি আৰু এটা আমি বনাম এতিয়া চৌকা এতিয়া কেনেকৈ এতিয়া কোনটো ঢাকনি হ'ব কোনটো চৌকা হ'ব বলক চাই যাওক আগলৈ তেতিয়া আপুনি গম পাব কোনটো ঢাকনি হ'ব কোনটো চৌকা হ'ব ড্ৰামটো আচলতে আমি কিনাই এনেকৈ এংগল দিম 1 ইঞ্চি এংগল যাতে ধুনীয়াকৈ ছাইড বাউণ্ডেৰীটো ছাপৰ্ট থাকে ভালকৈ আৰু পেক হৈ থাকে আপোনালোকে দেখিলে কেনেকৈ তাৰ আপোনাৰ বাউণ্ডেৰীটো মই বনাই দিলোঁ ৱেল্ডিং কৰি পেলাই এংগল দি পেলাই এতিয়া আমি কৰি আছোঁ এটা চেণ্টাৰ উলিয়াই আছোঁ এই ড্ৰামটো চেণ্টাৰটো উলিয়াই পেলাই তাত আমি এখন ঢাকনি বনাম মানে দৌৰ এখন বনাম যোনটো দৌৰেদি আপোনাৰ খৰি চৰি এনেকৈ ভৰোৱা হ'ব বা কয়লা উলিওৱা হ'ব বা ছাই ওলোৱা হ'ব এনেকুৱা এখন আমি এতিয়া দৰ্জা এটা বনাম তাৰ কাৰণে আমি ধুনীয়াকৈ মেজাৰমেণ্টটো এতিয়া লৈ আছোঁ যাতে প্ৰপাৰ হয় দৰ্জাখন সমান হওক চব ছাইডৰ পৰা সেইকাৰণে মেজাৰমেণ্টটো ল'বলৈ অলপ টাইম লাগি গৈছে কিন্তু আপোনালোকে ভিডিঅ'টো তাতে আপোনালোকে এনজয়টো লওক আৰু ভিডিঅ'টো চাওক আগলৈ অলপ ফাষ্ট ফৰৱাৰ্ড আৰু বেছি কৰি দিছোঁ অকণমান লেট হৈছে মেজাৰমেণ্টটো কৰোঁতে অকণমান মেথছত গেধা আছিলোঁতো সেইটো কাৰণে চাগে হৈছে চাগে নাহাঁহিব আকৌ দেই এয়া আপোনালোকে দেখিলে এই দৰ্জাখন বনোৱা হৈ গ'ল এখন উলিয়ালোঁ উলিয়াই পেলাই এতিয়া আমি ছাইডত আমি ড'ৰ হিংছ মানে কব্জা ফিটিং কৰিম এয়া আমি ড্ৰিলটো কৰিছোঁ ড্ৰিলটো কৰি পেলাই কব্জা আনিলোঁ মানে ড'ৰ হিংছ সেইখিনি আমি ফিটিং কৰিম তাত যাতে আমি ঢাকনিখন ধুনীয়াকৈ খোলা বন্ধ কৰিব পাৰোঁ তাতে আমি সৰুকৈ কিউট লক এটা লগাই দিম যাতে সেইটো লকটো লাগি থাকে তাৰপিছত দৰ্জাখন বন্ধ কৰি পেলাই আমি লকটো লগাই ল'ব দেখিছে আপোনালোকে কেনেকৈ ড্ৰামটো এতিয়া বনোৱা গৈছে ড্ৰামটো এতিয়া হাফ হৈ আছে 50% কমপ্লিট হ'ল কামটো আৰু বাকী 50% আছে কাম তাৰ মাজতে আপোনালোকক মই কওঁ মোৰ বহুত মই বনাওঁ বস্তু এনেকৈ যেনেকৈ ড্ৰামটো এতিয়া বনাই আছোঁ এনেকৈ আগতে গেট এখন বনাইছিলোঁ বহুত আগতে বনাইছোঁ আজি 3 বছৰমান হৈ গ'ল গেটখন কমপ্লিট হোৱা কিন্তু সেইখন গেট হ'ল 32 ফিট গেট আৰু ছিংগল শ্লাইড হয় গেটখন এক চাইডে দুখন গেট সোমাই থাকে তাত 16 ফিট দুখন গেট আছে 16 ফিট দুখন গেট সোমাই থাকে আৰু যেতিয়া আমি উলিয়াই দিওঁ দুখন গেট উলিয়াই দিলে সেইটো কমপ্লিটলি 16 + 16 32 ফিট হৈ যায় চ' আমি 32 ফিটৰ যিটো ডিষ্টেঞ্চ আছে গেটৰ কমপ্লিটলি গেটখন ক্ল'জ হৈ যায় এইখন গেট চাওক আপোনালোকে হয় মই এইখন গেটৰ কথাই কৈছিলোঁ যোনখন মই নিজে ডিজাইন কৰিছোঁ নিজে বনাইছোঁ গেটখন বহুত চিম্পল হয় একো নাই ফাণ্ডা কিন্তু নিজে বনাইছোঁ যে সেইটো কাৰণে আপোনালোকক দেখাইছোঁ চাওক এইখন গেট মই নিজে বনোৱা গেট আৰু দেখাম বস্তু মই নিজে বনোৱা যিবোৰ হয় অলপ ইউনিক বৰ্তমান আহক এই ড্ৰামটোত কনচেনট্ৰেট কৰোঁ
নহ'লে ভোকো লাগিছে, সোনকালে বনাই ল'ব পাৰিলে খানাটো খাব পাৰিম আৰু। ব'লক ড্ৰামটোত কনচেনট্ৰেট কৰোঁ, গান এটা শুনি দিওঁ ব'লক। এইটো দেখিছে কেনেকৈ আমি এটা পাইপ ফিটিং কৰিছোঁ, চাৰিডাল পাইপ ফিটিং কৰিছোঁ। পাইপটো এটা ষ্টেণ্ডৰ কাম দিছে যাতে আমাৰ দিগদাৰী নহয়, কিবা কুক কৰিবৰ কাৰণে, বনাবৰ কাৰণে, বেক কৰিবৰ কাৰণে একো যাতে দিগদাৰী নহয়, এনেকৈ ষ্টেণ্ড এটা আমি দিছোঁ। ষ্টেণ্ডডালত আছে দুডাল পাইপ, এডাল আছে ওপৰডাল আছে যোনডাল চুটি, এডাল অলপ শকত, আৰু তলৰডাল অলপ ক্ষীণডাল অলপ দীঘল। যোনডাল শকতডালৰ ভিতৰত সেই ক্ষীণডাল সোমাই যায়, যোনটো এটা এক্সটেনশ্যনৰ কাম কৰে। আপুনি ড্ৰামটো চাপৰকৈও ৰাখিব পাৰে, ওখকৈও ৰাখিব পাৰে। আৰু ড্ৰামটো এনেকৈ আমি চেইনডাল লগাই দিলোঁ, চেইনডাল লগাই পেলাই এনেকৈ আমি খুলি পেলাই তাত আমি বনাব পাৰোঁ। আৰু এইটো ষ্টেণ্ডটো একদম পাৰফেক্ট হৈছে চব এংগলৰ পৰা। আৰু আমি খৰিটো ভৰাম আপোনাৰ সিটো ছাইডৰ পৰা, সেইখন দেখিছে সৰু দৌৰ এখন আছে। এয়া আহক আমি দৌৰখনৰ ওচৰলৈ যাওঁ। সেই দৌৰখন, সৰু দৌৰখন, এইটো চিটকানিটো আছে যোনটো লকটো লগাইছিলোঁ, এইটো খুলি পেলাই ইয়াত আমি উডছ ভৰাম বা খৰিখিনি ভৰাম। আমি খৰিখিনি ভৰাই ইয়াতে আমি জ্বলাম এনেকৈ। এয়া চাওক এটা চেম্পল আমি দেখাইছোঁ কেনেকৈ আমি জ্বলাওঁ আৰু কেনেকৈ আমি বনাই খাম ইয়াতে। আহক অকণমান এনজয় কৰোঁ খানা। বৰ্তমান আজি বনাই আছোঁ এটা ডাক হাঁহ, আৰু আজি হাঁহৰ পৰাই আৰম্ভ কৰিছোঁ। আৰু বিহু টাইম আহিছেতো, সেইকাৰণে বিহু টাইমতে যেতিয়া এইটো বনাইছোঁ তেতিয়া হাঁহটোৰ পৰাই আৰম্ভ কৰি দিছোঁ আৰু দেই ৰাইজ। আৰু এইখন প্লেট এখন বনোৱা আছে ইয়াত, প্লেটখনৰ মাজত সেই ফুটাটো দেখিছে, ফুটাটোত আমি বহাম কেৰাহীখন বহাই তাতে আমি খানাটো বনাম এতিয়া। ৰাইজ এয়া হৈ গ'ল আমাৰ খানা, আমাৰ ডাকটো আমি অলপ বেলেগ ষ্টাইলত বনালোঁ, কেৰাহীত নবনালোঁ। ফইলত এনেকৈ ৰেপ কৰি চব্জি দি পেলাই আৰু নিমখ আৰু জালুক দি পেলাই এনেকৈ বনাই দিলোঁ। বৰ মজা হৈছে খানাটো। এতিয়া আমি খাম। অলপ আজৰি দিয়ক আৰু লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। আৰু এনেকুৱা যদি ড্ৰাম বনাই দিব লাগে ক'ব, মই বনাই দিম আপোনালোকক। থেংক ইউ, বাই বাই।